মিষ্টাৰ কটকে, এতিয়া আপুনি আমাৰ লগত থানালৈ যাব লাগিব। থানালৈ? কিন্তু কিয়? এইবোৰ মই কি কথা শুনিছো মালতীবা? মানে মানে ৰুদ্ৰদাই মোক কৈছে যে আপোনালোক বোলে ইয়াৰ পৰা যাবলৈ ওলাইছে। অঁ, এতিয়ানো আৰু আমি ইয়াত থাকি কি কৰিম? তুমি অনন্য, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙন।